Hello guys, my name is Mangaldai. This is Ekan Mangaldai. And all of us hello, today what are we going to do? Tomorrow, we are going to do. Today, tomorrow, we are going to do. আপোনালোকৰ মোৰ ব্লগবোৰত বহুত লাইক দিয়াই নাই মই চাইছিলোঁ কোনোবাজনেহে লাইক শ্বেয়াৰ দিয়ে আপোনালোকে নিদিয়ে আৰু এই খিকি দিয়ে দহ পোৱালী চাই আছে আৰু মই বুলি মই আজি পেয়াত হৰাইছিলোঁ ভাত বাৰু খালোঁ এতিয়া যাম আৰু এতিয়া যাম আৰু ঘৰলৈ ৰাস্তা যাওঁতে ব্লগ বনাম বাৰু আপোনালোকে নিশ্চয় চাব পাৰিব আমি আজি পেহীহঁতৰ ঘৰলৈ বাঘ চাবলৈ আহিছিলোঁ আৰু মঙলাইত বাঘ ওলাইছে বাঘ নহয় ঘুং ওলাইছে বাৰু বাঘ বুলিয়ে ক'ব পাৰি সেইবাবে আমি বাঘ চাবলৈ আহিছিলোঁ আৰু এই মইনাজনীয়ে আৰু খিকিৰি চায়ে থাকে মইনাজনী পেহীৰ ছোৱালী এই দে বাই বাই লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আর কমেন্ট করে জানাব কেন হয়েছে আমার ব্লগটো আর কাকত থাকা কিং বাটনটো টপকে বজাই দিব বাই বাই